everyone, welcome back to my YouTube channel. Purpothome apnaloko hokoluke je amar onnata video le punor bar swagatam janaisu. Aka kor apnalok hokolue bhale ase aru aji sai dikibo video to enedore aji betti jetu culture program ase school or tar babe ami ja haju ha. Apnaloke sai dikibo. Hey, amar fashionro. Tongkeshor hi koi dia. Bal bal. এয়া বেটিহাটৰ কেম্পাছৰ ভিতৰত স্কাউট গাইডৰ যেটো শিপ গেষ্ট আহিব ইউ আঙুলি নকরবে না একো নহয় কিন্তু আঙুলি কোনো আঙুলি করে ইফালে করবে না যাব না কোনোবা কোনোবা যাবই কারণ কেন বিরোধ দর্শক যাবই ইয়া পাশে যাবই গার্জেন নিবু দে আমি নিবু আমি এটা বলে দিলাম আজি আমার বেটি হটর স্কুল ফাংশন আছে তাই গেট রকট সিলেক্ট হয়েছে সেমি ফাইনাল আজি ফাইনাল আছে এবাৰ সব ফ্ৰেণ্ড বহি আছে ইয়াৰ লগতে বিহু আছে আঠাইছ ঊনত্ৰিছ যিহেতু বেটিহাটৰ স্কুলত কালচাৰেল প্ৰগ্ৰেম আছিলে সেই প্ৰগ্ৰেমত তাই কেটৰকত ছেমি ফাইনেলত ছিলেক্ট হৈছিলে আৰু ফাইনেলত প্ৰগ্ৰেম আছিলে কেটৰক তাৰপৰা মই বোলো সময়ত যেতিয়া চাবলৈ নাপাম স্কুলৰ কেম্পাছৰ ভিতৰত সোমাব নিদিয়ে সেইবাবে তাইক এনেই ভিতৰতে ৱাক এটা কৰালোঁ আৰু চালোঁ কেনেকুৱা হৈছে আৰু এয়া হ'ল বেটিহাটৰ স্কুল কেম্পাছৰ ভিতৰত বিহু প্ৰগ্ৰেম চলি আছে আপোনালোকক জুম কৰি কৰি দেখাইছোঁ যিটো আমি ৰিকুৱেষ্ট কৰাৰ বাবে আমাক কেম্পাছৰ ভিতৰত সোমাবলৈ দিলে নহ'লে ইয়াত গাৰ্জেন সোমোৱা এলাও নাই তথাপিতো মন্ত্ৰী আহিছে বিহু প্ৰগ্ৰেম হৈছে তাকে আপোনালোকক নেদেখাইনো কেনেকৈ থাকোঁ আৰু মই নিজেওনো কেনেকৈ নেচাই থাকোঁ কওকচোন বাৰু হয় নাই সেইবাবে আপোনালোকক এনেকৈ দেখুৱাই দিছোঁ আৰু চাই থাকক তেনেহ'লে ভিডিঅ'টো Thank you.
বেটিহঁতৰ এনেকৈ কেটৰকৰ প্ৰগ্ৰেমো ৰাখিছিল আৰু এয়া তাকে ভাবিছোঁ আপোনালোককো অকণমান দেখাই দিওঁ কোন কোন শিশুসকলক দেখি যে ইমানেই আনন্দ হয় নহয় আমাৰ দিনৰ কথা মনত পৰি যায় সঁচাকৈ কিন্তু আজিকালি ল'ৰা ছোৱালী মানে ছেণ্ট জোচেফৰ তাই স্কুলৰ যিহেতু ফাংচন আছিলে আৰু লগত এজনী মোৰ ভাইটিৰ ছোৱালী তাইও ছেকেণ্ড হ'ল দুইজনী বিৰাট ফূৰ্তি কষ্টকৰ সাৰ্থকৰ ৰাতিপুৱাৰপৰা বিৰাটেই নেখাই নবই দুইজনী পূৰা ব্যস্ত আৰু স্কুলৰ পৰা আহি পাই ইমানেই ভাগৰ লাগিলে নহয় অকণমান শুই গ'লোঁ তাৰপিছত যিহেতু বাৰ্থডে আছিল এতিয়া বাৰ্থডে বুলি ক'লে সৰু ল'ৰা ছোৱালীটো আৰু কথাই নাই আৰু বিৰাটেই আনন্দ হয় সেইবুলি বাৰ্থডে খাবলৈ বুলি ওচৰতে ওলাই গ'লোঁ আৰু এতিয়া চাই থাকিব ভিডিঅ'টো আমাৰ ডেকা ল'ৰা বাৰ্থডে আমি এতিয়ালৈকে কেক কটা নাই কটা কেক কাটিছা নাই কটা দুটা দুটা কেক প্ৰথমে কেকটো দেখাই এইটোৱে আগে খাই দিছে চা ৰকব বেয়া হৈ যাব ন দুটা দুটা কেক কোনটো কেক বেছি ধুনীয়া লাগিছে কিন্তু কাকা ফেভৰেট আৰু য়েল্ল'টো য়েল্ল'টো মাকৰ বাচ্চাই কেক দেখিলে মানে থাকিব নোৱাৰে এইগৰাকীৰ বাৰ্থডে কাৰ্ড বেয়া হৈ যাব কেক চেক আগে কেলে উলিয়ালে মানুহৰ বুলি আৰু বহুতে মোক সুধি আছিল বেটীৰ এই ড্ৰেছযোৰ
মই এইযোৰ কিনা নহয়, মই চিলোৱাই লৈছোঁ। আৰু আপোনালোকৰ আশীৰ্বাদত ফাৰ্ষ্ট ৰানাৰ্ছ আপ হ'ল। আৰু ভিডিঅ'টো ইমানেই আছিল, যদি চাই ভাল লাগে তেনেহ'লে প্লিজ লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।